हेलो व्यूअर्स, वेलकम टू अ न्यू वीडियो ऑफ आवर चैनल आर्ट ऑफ केयर। आज आमार चैनल एटा नतुन वीडियो लय मय आपनालगर सोले आइसु अटलांटा। आज मय ब्लॉग टू आरंभ करिसु, आबेली जॉगिंग करिब जाम। तार आगते मय एया देखिसे एगिलास गरम पानी खाइ लैसु, बहुत गरम हय, साहर निसनाके सिप सिप करि मय पानी ग्लास खाम। तार पछत आधा घंटा लेके मय जिजि काम आसे हिया करिम, तार पछत मय जॉगिंग करिब जाम आरो आहार पिसत जुम्बा करिम। मोर पानी खुआ हो गल, एतिया मय कि करिम आपनालोक देखाय आसु। एतिया मा बासन धु, दिनर बा ढे बासन गुट खाय आसे। आजि मा नाय, मा बिया खाबले गल माहि घर, आरो पापा गयसे अकल, आरो आमा घर टेट होय गयसे, आरो लगते गुटे काम हुपा मुक्ति होय गयसे। दिनत तेनेके एको काम नासिले, बारो भातु बनाबलगिया नहल, कारण महाय दि पठाइसिले माहत हातत बियार परै। तो हेया खालु, एतिया बासन हुपा आसे, बासन धु। तार पछत आहि कि करो मैं देखाम आपनालोक। एया एखिनि बासन गुट खाय आसे, रातिपुवा पा मैं धुआ नाय, एखिनि एटा मैं धु, आपनालोके चाइ थाकिब। এয়া মোৰ হৈ গ'ল, পাৰিছনে বাৰু মাৰ নিচিনাকৈ ৰাখিব। মই বাচন ধুই আহিলোঁ, এতিয়া মই কি কৰিম চাব হা। এতিয়া মই ভিক্স লগাম পেটত, মানে ভিক্স লগালে কি হয় আমাৰ ফেটছটো কাটে, সেইকাৰণে মই সদায় ৱৰ্কআউট কৰাৰ আগতে ভিক্স লগাই লওঁ। আৰু মোৰ যিহেতু পেটটো বহুত বেছি হয়, পেটটো বেছিকৈ কমাব লাগে, কাৰণে অকল পেটতে লগাই লওঁ। মোৰ ভিক্স লগাই হৈ গ'ল, এতিয়া মই যাওঁ, বাই বাই, আহি লগ পাম। এয়া মই আহিলোঁ জগিং কৰি, আহোঁতে এয়া মই বজাৰ কৰি আনিলোঁ, মানে পিছফালৰ দোকানখন পৰাই আনিলোঁ। এইখিনিতে যিহেতু জগিং কৰিলোঁ, আৰু মাহঁত নাথাকিলে ভাইটি কিনি টাইম খাওঁ খাওঁ লাগি থাকে, আৰু আবেলি সদায় ভোক লাগে, মইনো কি বনাই দিম, ভাগৰো লাগিছে, সেইকাৰণে কিবা লৈ আহিলোঁ। আৰু বজাৰ বেছিকৈ মই আৰু ভাইটিয়ে কৰোঁ, তেতিয়া মা পাপা অকণমান হেল্প হয়, সেইকাৰণে লৈ আহিলোঁ আহোঁতে। ঠিক আছে, এতিয়া মই অলপ দেৰি জুম্বা কৰি আহোঁ। এয়া মই ভিডিও নকৰোঁ, কাৰণ মোৰ ফোন এটাই, আৰু মায়ে ট্ৰাইপডডাল লৈ গৈছে বিয়ালৈ যাওঁতে, আৰু মোৰ ভিডিঅ' কৰোঁতে মায়ে হেল্প কৰি দিয়ে। আজি মাও নাই, এইটো ফোনতে যিহেতু মই ভিডিঅ' লগাই লগাইহে জুম্বা কৰোঁ, সেইকাৰণে দেখাব নোৱাৰিম আপোনালোকক। বাই বাই, তেতিয়াহ'লে মই জুম্বা কৰি আহোঁ, তাৰপিছত লগ পাম। এয়া মই জুম্বা কৰি আহিলোঁ, অকণমান দেৰি ৰখি লওঁ, অকণমান ঘামটো ওলাবলৈ দিওঁ, অকণমান ফোনটো টিপিপো, তাৰপিছত মই গা ধুমগৈ, গা ধুই দি ভাইটিৰ কাৰণে আৰু মাইনাদাৰ কাৰণে চাহ বনাম, খাবলৈ দিম কিবা, তাৰপাছত বনাইছোঁ অলপ দেৰি ফোন টিপো, আজি মা নাই আৰামত,
ফোন টিপিব পাৰিম নহলে ইমান গালি পাৰি থাকে সবাই সকলে মাকে গালি পাৰে ন ফোন টিপাৰ কাৰণে মই এতিয়া হৰু হৈ আছো বুলি ভাবে মায়ে আৰু হদাই হদাই ফোন টিপিলে কয় পুলিচত দি দিম বুলি ফোন টিপিলে কয় পুলিচত দিয়ে নে আজি অকণ শান্তি অকণ ফোনটো টিপিব পাইছোঁ এতিয়াও তাকে কৰোঁ তাৰপিছত মই গা ধুই আহি ভাইটি আৰু মাইনাদাৰ কাৰণে চাহ বনাম কিবা খাব দিম আৰু মোৰ কাৰণে গ্ৰীণ টি এতিয়া মই গ্ৰীণ টি বনাবৰ কাৰণে গেছটো অন কৰি লৈছোঁ তাত এটা চচ দিছোঁ তাত ডেৰ গিলাচ মই পানী দিছোঁ আৰু এতিয়া ইয়াত মই এটুকুৰা আদা খুন্দি পেলাই দিছোঁ এতিয়া মই এইখিনি উতলিবৰ কাৰণে দিম যেতিয়ালৈকে পানীখিনি 60% নকমে পানীখিনি উতলালৈকে মই এটা গিলাচ লৈছোঁ তাত মই এফাল নেমু চেপি ল'ম নেমুৰ মই ওপৰৰ অংশখিনি উলিয়াই পেলাই গুটিখিনি উলিয়াই লৈছোঁ তেতিয়া চেপিবৰ কাৰণে সুবিধা হয় মই আঙুলি দি নেচেপোঁ এনেকৈ গ্লাছৰ ওপৰত লৈ পেলাই চেপোঁ এতিয়া মই গোটেইফাল নেমু ইয়াত চেপি ল'ম এতিয়া মই ইয়াত দিম এপ্পল চাইডাৰ ভিনেগাৰ এইটো এপ্পল চাইডাৰ ভিনেগাৰ বটল হয় এইটো ৱেইট লছৰ কাৰণে বহুত ভাল আৰু মই যিটো বটল লৈছোঁ তাৰ দামটো হ'ল 165 যিকোনো ভাল গ্ৰচাৰি দোকান নহবা ডিপাৰ্টমেণ্টেল ষ্ট'ৰ নহ'লে আপোনালোকে অনলাইনতো কিনিব পাব ইয়াৰ মই 2 চামুচ দিম এপ্পল চাইডাৰ ভিনেগাৰ বহুত ক্ষেত্ৰত ভাল হয় ৱেইট লছৰ কাৰণেতো বহুত ভাল লগতে থাইৰয়ডৰ কাৰণেও ভাল আৰু ব্লাড প্ৰেছাৰৰ কাৰণেও বহুত ভাল ডায়েবেটিছ মানুহৰ কাৰণে বহুত ভাল এপ্পল চাইডাৰ ভিনেগাৰ আমাৰ বডিৰ পৰা চুগাৰ লেভেল কমায় আৰু লগতে কলেষ্ট্ৰলো কাটে এতিয়া মই ইয়াত 2 চামুচ মৌ দিছোঁ এয়া মোৰ পানীখিনি কমি আহিলে এতিয়া মই গেছটো অফ কৰিম আৰু ইয়াত গ্ৰীণ টি দিম মই আধা চামুচকৈ 1 চামুচ দিছোঁ কাৰণ মোৰ চামুচখন কমকৈ ওলাইছে এতিয়া মই এইখিনি 30 চেকেণ্ডমানৰ কাৰণে ঢাকি ৰাখিম ফাৰ্ষ্টতে অলপমান লৰাই লৈছোঁ এতিয়া মই ঢাকি দিলোঁ হৈ গ'ল মই এতিয়া এইখিনি বাকী ল'ম তাৰপিছত মোৰ খাবৰ কাৰণে ৰেডি হৈ যাব এপ্পল চাইডাৰ ভিনেগাৰ বহুত ক্ষেত্ৰত ভাল চুলিৰ কাৰণে ভাল ডেণ্ডাৰ আঁতৰায় আৰু লগতে আমাৰ চুলিখিনি বহুত চিল্কি বনায় আৰু স্কিনৰ কাৰণেও ভাল আমাৰ স্কিনটো গ্ল'য়িং কৰে একনিৰ কাৰণেও ভাল অতি সোনকালে একনি ভাল কৰে কিন্তু চেনচিটিভ স্কিনবোৰে চাই ল'ব কাৰণ ইয়াত এচিড আছে জ্বলিবও পাৰে এতিয়া মই এইখিনি চিপ চিপ কৰি খাম মই এপ্পল চাইডাৰ ভিনেগাৰ আজি 1 সপ্তাহমান হৈছে ৰাতিপুৱাও খাওঁ আৰু আবেলিও গ্ৰীণ টি দি পেলাই খাওঁ আৰু ৰাতি যদি কেতিয়াবা মানে বহুত আভোক আভোক লাগে নহ'বা মই কেতিয়াবা যদি বেছি খাই দিওঁ তাৰপিছত এপ্পল চাইডাৰ ভিনেগাৰ খাওঁ আৰু ছানডে'টো জানে মই ভাত খাওঁ আৰু যিমানখিনি মায়ে কিবাকিবি স্পেচিয়েল বনায় সেইখিনি খাওঁ তাৰপিছত মই এপ্পল চাইডাৰ ভিনেগাৰ খাওঁ যিখিনি আমি জাংক ফুড খাওঁ নহ'বা যিমানখিনি আমি এক্সট্ৰা কেলৰিজ খাওঁ চব এপ্পল চাইডাৰ ভিনেগাৰে ড্ৰেইন কৰি দিয়ে সেইকাৰণে যদিও আপোনালোকে ডায়েট নকৰে তেতিয়াহ'লে এপ্পল চাইডাৰ ভিনেগাৰটো এবাৰ ট্ৰাই কৰি চাব বহুতখিনি ৰিজাল্ট পাব বহুত সোনকালে ৱেইট লছ হ'ব পি চি অ' ডি থকাবোৰেও খাব পাৰে নহ'বা নথকাবোৰেও খাব পাৰে আৰু থাইৰয়ড থাকিলেও ভাল লগতে চুগাৰৰ কাৰণেও ভাল আপোনালোকে গৰম পানী এগিলাচত 2 চামুচ এপ্পল চাইডাৰ ভিনেগাৰ মিলাই খাব ৰাতিপুৱা শুই উঠি এবাৰ আৰু ৰাতি শোৱাৰ আগত এবাৰ যিমানখিনি দিনটো অলাগতিয়াল বস্তু যায় আমাৰ শৰীৰত গোটেইখিনি ট্ৰেইন কৰি দিব মোৰ যেতিয়াই পেটটো হেভি হেভি লাগে তেতিয়া মই এপ্পল চাইডাৰ ভিনেগাৰ খাওঁ তাৰপিছত অলপ দেৰিৰ পিছতে পেটটো খালী হৈ যায় মই 2 বছৰমানৰ আগৰ পৰা খাই আহিছোঁ এতিয়া বহুত দিন খোৱা নাছিলোঁ মানে একচুৱেলি ঘপককৈ চবতে নাপায় মই কেইদিনমান ইয়াত বিচাৰি পোৱা নাছিলোঁ আৰু নেটৰ পৰা অৰ্ডাৰ দিয়া হোৱা নাছিলে আৰু কেতিয়াবা এলাহত পাহৰিও থাকোঁ আৰু লকডাউন দিয়াৰ পৰাতো আৰু বিচাৰি পোৱা নাই
সেইদিনাখন ঘপককে ওচৰ গ্ৰচাৰী দোকান এখনত বিচাৰি ফুৰোঁতে পালোঁ, তেতিয়া লগে লগে লৈ আহিলোঁ। তেতিয়াৰ পৰা সদায় খাইছোঁ আৰু আপোনালোকেও এবাৰ চেষ্টা কৰি চাওকচোন। তেতিয়াহ'লে মই আজি ব্লগটো ইমানতে সামৰোঁ। মাহঁত আহিব সময় হৈছে, মাহঁত আহিব, তাৰপিছত মই ভাত বনাম। ভাইটিৰ কাৰণে মাইনাদা আছে আৰু আমাৰ পোৱালিকেইটা আছে। মোৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলৰ নতুন দৰ্শক হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ আহিবলগীয়া ভিডিঅ'কেইটা পাই থাকিবৰ কাৰণে বেল আইকনটো দবাই দিব। তেনেহ'লে আজিলৈ আহোঁ, বাই বাই।